তই যে কৈ যোৱাৰ কথা কৈ আছ মই কালি আনকিলৈ ফোন কৰি কলোঁ নহয় তই আৰু দুদিনমান আমাৰ ঘৰত থাকিবি বুলি আৰু তই যে চাওঁ চাওঁ কৈ আছ তই মোৰ লগত থাকি বেয়া পাইছা ন তোৰ লগত মই টাইম স্পেণ্ড কৰিছোঁ ইমান ভাল লাগিছে থাকি আন মোৰ কোনো নাই ধেমালি কৰিবলৈ তোক পাইছোঁ তই মোৰ বেষ্ট ফ্ৰেণ্ড তোৰ লগতে আছোঁ তই আকৌ এনেকৈ চাওঁ চাওঁ কৈ আছ অকল ধিবলৈ লগ নাই বুলি কৈছ তই কিবা সৰু ছোৱালী নেকি ধেমালি আৰু মোৰ লগত তই কি ধেমালি খেলিছ হা অ মধুচা মোৰ এটা দুদিনমান আৰু যদি যাবলৈ হও নহয় চাবি তই মোক আৰু মাতিব নোৱাৰ মানে মই তোক আৰু নামাতো মোৰ মা পাপালৈ মনত নপৰে নেকি মোৰ ঘৰত মানে মা পাপাক ইমান দিন দেখা নাই মই ঘৰত যাওঁ বি আয়ো গাৰ্গি কলিজা ধেমালিহে কৰিছো হ'ব তই ক'ৰবাত ফুৰাব দিম বুলি কৈছিল ন মোক ক'ত দিবি ক ব'ল অলপ ওলাই যাওঁ আমি টাউনৰ ফালে পাপা যাব পাপা নাযায় ড্ৰাইভাৰজনক লৈ যাম তই আৰু মই ঠিক আছে ঠিক আছে ঐ মধু এইকেইদিন আমি ঘৰতে সোমাই সোমাই মানে আমাৰ এক্সামৰ গন্ধ তেতিয়া ঘৰতে থাকি থাকি আমি বহুত সকলো গৈছোঁ ন আমি যে ৰাখোঁ কলেজলৈ গ'লে মানে হোষ্টেললৈ গ'লে চবিয়ে মান হাঁহিব ঐ গাৰ্গী কি জান মই তহঁতৰ ঘৰত আছো আৰু তই তোৰ লগত মিলাই মিলাই মোক গেছ কিনি দিছ আকৌ তই যেনেকুৱা কাপোৰ পিন্ধিছ মোকো তেনেকুৱাই আনি দিছ কালাৰটো চেঞ্জ কৰি ন আৰু মই মোয় ঘৰলৈ গুচি যামগৈ ন মোৰ পাপাৰতো ইমানখিনি পইচা নাই যে আমি পিন্ধন উনত ইমান মানে টকা খৰচ কৰিম ইমান দামি দামি ড্ৰেছ পিন্ধিম মোক আৰু ভাইটিক পহুয়াবতেই দেউতাৰ পয়সা আধা গুচি যায় আকৌ আমি দামি ড্ৰেছ কিনি লা বিল কৰিবলৈ আমাৰ পইচা নাই তই এইবোৰ মোক পিন্ধাই আছ হয় মই যেতিয়া ঘর এইবোৰ ড্ৰেছ পিহি মানে কিনিবলৈ মই নাপাম আৰু মোৰ তেতিয়াতো সস্তা ড্ৰেছ পিন্ধিবলৈ মন নাযাব যিকোনো ড্ৰেছ মোৰ পছন্দ কাপোৰ নি কিনিবি আৰু মই মই যিবোৰ লগত আনিছো সেইবোৰকে পিন্ধিম অ মধু এই অদৰকাৰী কথাবোৰৰ বাহিৰে বেলেগ কথা চিন্তা কৰিবলৈ নাই নেকি বাৰু মাথাটোত বেলেগ কথা নুসোমায় নেকি তোৰ বল এতিয়া বাহিৰ আছে কি ড্ৰাইভাৰ দাদাজৰ ৰৈ আছে দিব ঠিকছে পিছত পাপাক লগাই দিব গালি দিব আমাক বল যাওঁ নহ'লে সোনকালে লৈ আহিব গাৰ্গী তই অদৰকাৰী বুলি ভবা কথাবোৰ বহুত গুৰুত্বপূৰ্ণ জাননে তই অভাৱ কিন্তু সেইদৰে বল এতিয়া কিন্তু গাৰ্গী চুপ মধু বল বুলি কৈছো ব'ল অদৰকাৰী কথাবোৰ বেকটেকান থাকিবি পাতি হাঁহৰ দৰে বল গাৰ্গী যেতিয়া মধুস্মিতাৰ মাকে মধুস্মিতাৰ লগতে তাহাঁতৰ ঘৰলৈ মাতিছে মইনো নাযাবি বুলি কেনেকৈ কওঁ তাই যদি মনকৈ পঠিয়াব লাগিব আৰু মা মধু মাকে ফোন কৰিছিল মানে আণ্টিয়ে আৰু কৈছিল মোক তাহাঁতৰ ঘৰলৈ মধুৰ লগতে যাবলৈ হয়ো মই অকলে কলে ইয়াত থাকি বৰ পাম নহয় এইকেইদিন মধু আছিলে ভাল লাগিছিল আৰু মধু গুচি গ'লে মোৰো অকলে কলে ঘৰত থাকি ভাল নালাগিব নহয় মই যাম বুলি ভাবিছোঁ মধুৰ লগত মধুহঁতৰ ঘৰলৈ যামনে মা ময়ো তাকে ভাবি আছো মাজনী কি কৰা তোমাৰ ওপৰত মই বুজিছো মা তুমি কি ক'ব বিচাৰিছা মই তাত কিবা বস্তুৰ অভাৱ পাম বুলি ভাবিছা ন মা হ'ব দিয়া মোৰ বেষ্ট ফ্ৰেণ্ডৰ বাবে মই সেইখিনি এডজাষ্ট কৰি ল'ব পাৰিম মই যদি এতিয়া মধুৰ লগত নাযাওঁ মধুৱে ভাবিব দুখীয়াভাৱে আমাৰ ঘৰলৈ নাহিলে আৰু আণ্টীয়েও তেনেকৈয়ে কিবা এটা ভাবিব তাহাঁতৰ ঘৰখন বোলে মোক নি খাবি কিনো ধনী দুখীয়া ন মা মানুহৰ মনটো মিলিলেই হল হয় মাজনী আমাৰ গাৰ্গে মাজনী যে ইমান কথা বুজি পায় সেইকাৰণে বহুত মৰমৰ তুমি আমাৰ পিছে মাজনী কোৱা মা কি কব বিচাৰিছা কৈ দিয়া মই মধু পইচা অলপ দিম বুলি ভাবিছিলোঁ ঘৰলৈ যাবৰ সময়ত কিন্তু যদি এতিয়া তাইক পইচা দিওঁ তাই ভাবিব তোমাক তাত ভালকৈ ৰাখিব নোৱাৰিম বা বুলি ভাবি মই তাইক পইচা দিছোঁ তোমাৰ খৰচৰ বাবে অ মা সেইটো কাম কেতিয়াও নকৰিবা এতিয়া তুমি তাইক পইচা নিদিবা মই লগত নোযোৱানে বেলেগ কথা মই লগত যাম নহয় বেয়াকৈ কিবা ভাবিব আণ্টিহঁতে হ'ব দিয়া পিছতে কেতিয়াবা তাইক সহায় কৰিবা হ'ব মা মই তেতিয়া কালিলৈ যাবৰ বাবে সাজু হওঁ ন

গাঁওখনৰ পৰিৱেশটো ভাল লাগিব কিন্তু আমাৰ ঘৰত থাকি তোৰ ভাল নালাগিব এনেই কৈছ বহুত দিন থাকিম বুলি তহঁতৰ ঘৰৰ নিচিনাকে আমাৰ ঘৰত কোনো মানে বেছি সা সুবিধা নাই তই সিমান ভাল নাপাবি আমাৰ ঘৰত থাকিও অ মধুচা চুপ থাক মই তহঁতৰ ঘৰলৈ আহিছো নে নাই সেইটো কচোন তহঁতৰ ঘৰলৈ আহিছো আকৌ মোক এনেকুৱাবোৰ কথা কৈছে আনকিয়ে মোক মৰম কৰিব নহয় আংকলেও কৰিব

এটা নৰসিংহ মানিমুনি দি বনাইছিলে নেকি বাৰু অ খুৰি নাই সেই কণ জোল অকণো নাই নে অকণমান কেৰাহীখনত ঘৰত সোমাই লম খুৰি আপোনাৰ ঘৰলৈ আহিম বাৰু পিছে এদিন আপুনি তেনেকৈ কাৱৈ মাছ ভেদাইলতা দি এনেকৈ যে ৰান্ধে তেনেকৈ জোল ৰান্ধি আমাৰ গাৰ্গীকো খুৰাব লাগিব আকৌ দেই কিয় নাখাব গাৰ্গে তেনেকুৱা ছোৱালী ন গাৰ্গী বহুত ভাল অ গাৰ্গী এইজনী মোৰ নিজৰ খুৰী মই যে তোক কৈ থাকো আমাৰ লাহতি খুৰী এই শ্ৰেণীয়ে আপোনাৰ নামটোৱে অ মধু ৰাস্তাত যিমান জন মানুহ লগ পাইছো ইমান মৰমীয়াল মানুহবোৰ তহঁতৰ গাঁৱত থাকি সঁচাকে বহুত ভাল লাগে চাগে তহঁতৰ খুৰী ইমান মৰমীয়াল লাহুতি খুৰী সঁচাকৈ লাহুতি দেই হ'ব ব'ল তই আৰু বহুত লগ পাবি মানুহ আমাৰ গাঁৱত সকলোখিনি এনেকৈ অহা যোৱা কৰি থাকে ঘৰলৈ বাৰু এতিয়া মা ৰৈ থাকিব নহয় আমি অলপ বেগা বেগীকৈ যাওঁ ব'ল তহঁতৰ তাৰ আগতে আমাৰ মানে আমাৰ ঘৰত কাৰ নাই যে আমাক আনিবলৈকে আমি এইখন খোজকাঢ়ি আহিবলগীয়া হৈছে পিছে আনিলেগৈহেঁতেন পাপাই স্কুটাৰখনেহে এজনী এজনীকৈ তইহে আকৌ এনেকৈ খোজকাঢ়ি আহিম বুলি ক'লি আৰে খোজকাঢ়ি আহি কিমান যে ভাল লাগিছে গোটেই গাওঁখন দেখিছো হব আচলি উম